যিসকল পুলিশৰ ডিএসপি হৈছে তেওঁলোকক মই অনুৰোধ কৰিম পুলিশৰ লাঠি আৰু পিস্তল কেতিয়াও যেন দৰিদ্ৰজনৰ বুকুত টুওৱা নহয় দৰিদ্ৰজনক ৰক্ষণাবেক্ষণৰ বাবে মই পুলিশত যোগদান কৰিছো তেওঁলোকক অত্যাচাৰ কৰিবৰ বাবে মই আৰক্ষী সেৱাত মই যোগদান কৰা নাই এই সংকল্প আমাৰ বুকুৰ মাজত থাকিব লাগিব আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত